Hello everyone, welcome to my another vlog. Aji eya moi jabole ulaisu okonman towner phale ulai etia moi Jorhatote mane mu cousin ejoni ahibo take tai clock koribole boli jao bahut din tai clock pa nai aji lock pam take dekham aru apnalokok sai thakok video to skip nokora koi moi tai clock palu ejoni supu bahut din amor lock paisu ankalne lock korim boli bhabu jodiu mane aji leke lock kora hua nai thik ase tenale sai thakok video to aru এয়া আমি আহিছো আজি প্লেনেটেরিয়ামলৈ বুলি মানে জৰহাটতে থকা হৈছে যদিও মই আজি লৈকে ইয়ালৈ আহি মানে পোৱা নাই মানে প্ল্যানিং নবনোৱা নহয় দুদিনমান আহিছো কিন্তু মানে এদিনো নিমিলে তেনেকে কিন্তু আজি মিলিছে আৰু এই লগত ঠিক আছে চাই থাকক ভিডিওটো এয়া চাওক বাহিৰটো কি ধুনিয়া চাৰিওফালে হেউজীয়া আৰু ইয়াত থকা প্ৰতিটো বস্তুতে কিছুমান চাইণ্টিফিক ৰিজন আছে মই ইয়ালৈ আহিম কিন্তু তাৰ আগতে আমি ভিতৰৰ পৰা আহোচোন বলক আপোনালোককো দেখাম আৰু ভিডিঅটো স্কিপ নকৰাকৈ চাই থাকিব অহ আৰু এটা কথা ইয়ালৈ আহিলে টিকেট কাটিব লাগে পাৰ হেড 30 rupees লৈছে আমাৰ পৰা মানে দুজনী আহিছোঁ আমি 60 rupees প্ৰথমতে আমি আহিছো তেলৰ কাহিনীলৈ Yeah.
চাবলৈ আহিছো তাৰ পৰা উলাই আহিলু হসাই বহুত জানিবলগীয়া কথা আছে তাৰ ভিতৰত ভাল লাগিলে মই যিমান পাৰো দেখাবলৈ চেষ্টা কৰিলো আৰু আপোনালোকক আপোনাক তাই কৈ দিছে যে যোৰহাটৰে যিহেতু তাই আপোনালোক যোৰহাট আহিলে আহিব বুলি কৈছে আৰু ময়ো কৈ দিছোঁ আপোনালোক যোৰহাট আহিলে ইয়ালৈ নহাকে নাথাকিবই মানে পুৰা বহুত জানিবলগীয়া কথা আছে আৰু নিজে দাঙিব লাগে কিন্তু মই নোৱাৰিলো পাৰ্কতে অকণমান দেৰি থাকি এতিয়া বাহিৰলৈ আহিলোঁ আইচক্ৰীম নিবলৈ তাতে বহি খাওঁগৈ মানে ইয়াৰ তাৰ পৰা ওলালেও আকৌ সোমাব পাৰি এতিয়া বহি বহি খাওঁগৈ আৰু ইমান ভাল লাগিছে সঁচাকৈ মানে যাবই মন যোৱা নাই তাৰ পৰা ওলাই দিলোঁ মানে সময়ো বহুত হ'ল তিনিটাই বাজিলে আৰু এতিয়া কিবা এটা খাওঁগৈ তাৰপৰা যামগৈ আৰু ঠিক আছে চাই থাকক ভিডিঅ'টো স্কিপ নকৰাকৈ এতিয়া আমি দুয়োজনী গৈ আছোঁ ৰিক্সাত কিবা এটা খাওঁগৈ আৰু ইয়ালৈ আহি আমাৰ সঁচাকৈ বহুত ভাল লাগিল এইবাৰো আগত আহিছে কিন্তু মই আজি প্ৰথম আহিছোঁ যিহেতু আৰু সঁচাকৈ ইয়াত বহুত জানিবলগীয়া কথা আছে আপোনালোকো আহিব ভাল লাগিব আৰু মমো বুলি এখনত আহিছোঁ ইয়াতে মমো পুৰা ভাগৰ লাগি আহিছিলে ইয়াত ফেন পাই গৈছোঁ ভাল লাগি গৈছে একদম মন এয়া আমাৰ আহি গ'ল ফ্ৰাইড ৰাইচ আৰু চিজলাৰ মমো তাকে আমি খাই লওঁ খাই বৈ হ'ল এতিয়া মানে ওলাই দিছোঁ আৰু তাইও ঘৰ যাবগৈ আৰু ময়ো ৰুম যাবগৈ লাগিব